শিলে য'ত কথা কয় সেয়াই হৈছে তেজপুৰ। শিলে কথা কোৱা সেই ইতিহাস প্ৰসিদ্ধ তেজপুৰত মই বৰ্তমান উপস্থিত আছোঁ আৰু সাংস্কৃতিক ৰাজধানী হিচাপে পৰিচিত এই তেজপুৰৰ পুৰণি বান থিয়েটাৰ আৰু অসমীয়া উন্নতি সাধিনী সভাৰ স্থাপিত কলিবাৰী এই পুৰণি বান থিয়েটাৰ ৰূপে চিহ্নিত স্থলক জিলা প্ৰশাসনে এক আদৰ্শ কেন্দ্ৰৰূপে গঢ়ি তুলিছে, য'ত ত্ৰিমূৰ্তি জ্যোতি বিষ্ণু ফণী শৰ্মাৰ প্ৰতি শ্ৰদ্ধা জনোৱা হৈছে আৰু সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতি শ্ৰদ্ধা জনোৱা হৈছে আৰু বিশেষভাৱে সজাই পৰাই তুলিছে জিলা প্ৰশাসনে কেন্দ্ৰটো। মই পুনৰতে কেমেৰা সহযোগীৰ দ্বাৰা এই পৰিৱেশটো দেখুৱাব বিচাৰিছোঁ আৰু পুনৰতে প্ৰশাসনে মুখাশিল্পক মাজুলীৰ যি ইতিহাস প্ৰসিদ্ধ মুখাশিল্প সেই মুখাশিল্পক গুৰুত্ব দিছে আৰু তাৰপিছতে আমি দেখুৱাইছোঁ পৰিৱেশটো। এয়া হৈছে তেজপুৰৰ দ পৰ্বতীয়া স্থিত যি শিলৰ দুৱাৰ, সেই শিলৰ দুৱাৰ আৰ্হিত এওঁলোকে এয়া এক তেওঁলোকে আৰ্হি প্ৰস্তুত কৰিছে আৰু ঠিক সেইদৰে এয়া হৈছে সাহিত্যকাণ্ডাৰী পদ্মনাথ গোহাঁই বৰুৱা। মই যি স্থানত উপস্থিত আছোঁ তাৰ নাতি দূৰতেই পদ্মনাথ গোহাঁই বৰুৱাৰ বাসগৃহ আৰু ঠিক সেইদৰে বান থিয়েটাৰৰ ইতিহাস তেওঁলোকে সুন্দৰ ৰূপত দাঙি ধৰিছে আৰু লগতে তেজপুৰৰ সেই তাহানি 1860 চনৰ যি তেজপুৰ জাহাজঘাটৰ ছবি, অষ্টম নৱম শতিকাৰ কীৰ্তিস্তম্ভ, লুইত আৰু ভৰলীৰ যি সংগম, ৰুদ্ৰপথ, বামুণী পাহাৰ ধ্বংসাশেষ, এইসমূহ ইতিহাস প্ৰসিদ্ধ সমলক চিত্ৰৰূপত তেওঁলোকে ভূটাৰ ৰাইজৰ প্ৰতি দাঙি ধৰিছে আৰু আমি দেখুৱাইছোঁ এনেদৰে সুন্দৰ ৰূপত জিলা প্ৰশাসনে এই কেন্দ্ৰটো গঢ়ি তুলিছে আৰু এয়া দেখুৱাইছোঁ আমি সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ এয়া এক প্ৰতিচ্ছবি, তেওঁলোকে পুনৰাবৰ মূৰ্তিৰ দৰে তেওঁলোকে সজাই তুলিছে আৰু কাষতে দেখিছোঁ আমি নটসূৰ্য ফণী শৰ্মাৰ প্ৰতিচ্ছবি আৰু ঠিক কাষতে এনেদৰে ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা, কলাগুৰু বিষ্ণুপ্ৰসাদ আগৰৱালা আছে। মুঠতে শোণিতপুৰ জিলা প্ৰশাসনে 149 আৰু 155 নম্বৰ যি দুটাকৈ ভোট কেন্দ্ৰ অৱস্থিত এই কেন্দ্ৰটোক আদৰ্শ ভোটগ্ৰহণ কেন্দ্ৰৰূপে গঢ়ি তুলিছে আৰু যিহেতু 7 বাজিছে আৰু ভোটগ্ৰহণ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে, গতিকে আমি দেখুৱাইছোঁ পৰিৱেশটো আৰু এনেদৰে এতিয়া শাৰী ক্ৰমান্বয়ে দীঘলীয়া হ'বলৈ লৈছে আৰু ভোটাৰ ৰাইজ আহিছে, পুৰুষ মহিলা দুটাকে শাৰী আমি দেখিছোঁ আৰু এনেদৰে এই যি আদৰ্শ ভোটগ্ৰহণ কেন্দ্ৰ তেজপুৰ পুৰণি কলিবাৰী পুৰণি বান থিয়েটাৰ, সেই বান থিয়েটাৰৰ পৰা আমি পৰিৱেশ দেখুৱাইছোঁ আৰু এনেদৰে এতিয়া আৰম্ভ হৈছে ঠিক 7 বাজি যোৱাৰ লগে লগে আৰু ভোটাৰ ৰাইজ আহি শাৰী পাতি তেওঁলোকে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰাৰ বাবে আহি ইয়াত উপস্থিত হৈছে আৰু এই তেজপুৰৰ এইটো আদৰ্শ কেন্দ্ৰৰ পৰা আমি পৰিৱেশটো দেখুৱাইছোঁ। আমি ইতিমধ্যে এজন ভোটাৰ আহি তেওঁ ভোটদান প্ৰক্ৰিয়া সমাপ্ত কৰি ওলাই আহিছে, মই আপোনাৰ কাষলৈ আহিছোঁ। আপুনি প্ৰথমজন ব্যক্তি নেকি? হয়, প্ৰথমজন ভোটাধিকাৰ সাব্যস্ত কৰিলোঁ। এইবাৰ কি দেখিছে, কিবা এটা চেঞ্জ বিচাৰিছে? বহুত চেঞ্জ দেখিছোঁ, খুব ভাল লাগিছে, পৰিৱেশটো খুব ধুনীয়া দিয়ে, ভাল লাগিছে, বহুত দিয়ে, কিবা এটা পৰিৱৰ্তন হৈছে, পৰিৱৰ্তন হৈছে, পৰিৱৰ্তন হ'ব লাগিব, হ'ব লাগিব, হ'ব লাগিব, এনেকৈ আগবাঢ়ি যাওক, আৰু আগবাঢ়ক, আৰু ইম্প্ৰুভ হওক। কেনে প্ৰাৰ্থী জয় হোৱাটো বিচাৰিছে এতিয়া সেইটো কথা টান আৰু, নিজে দিলোঁ আৰু, যোনে কাম কৰিছে সিয়ে যাব আৰু। আপুনি ভোটদান দিলে? হয় হয়। দেখা গৈছে আনগৰাকী প্ৰাৰ্থীয়ে এইবাৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে, তাৰ ভিতৰত 3গৰাকীৰ মাজতে মূল প্ৰতিদ্বন্দ্বিতা যুঁজ হ'ব। নিশ্চিতভাৱে আপোনাৰ সেই ভোট এজন নিৰ্দিষ্ট বহু আপোনাৰ যি বহুমূলীয়া ভোট নিৰ্দিষ্ট পাৰ্টীৰ সপক্ষে পৰিছে, যাক লৈ আপুনি আশাবাদী, কি ক'ব? চব আজিৰ দিনততো কৈ দিয়াটো দিগদাৰ, এই মুহূৰ্তত সেইটো ক'ব ক'ব নোৱাৰি, কিন্তু 3জন বা 4জনৰ ভিতৰতে প্ৰতিদ্বন্দ্বিতা হোৱাৰ সম্ভাৱনা আছে। মূল প্ৰতিদ্বন্দ্বিতা আপোনালোকে জানেই, আজিৰ তাৰিখত বিজেপি অলপ আগবাঢ়ি থকা যেনেই লাগে, সেইটো তাৰপিছত বিষয়ে আৰু মই বহলাই নকওঁ। হয়, নিশ্চিতভাৱে আমি এই মুহূৰ্তত দেখুৱাইছোঁ পৰিৱেশ আৰু এনেদৰে এইটো হৈছে তেজপুৰৰ কলিপাৰীস্থিত যি পুৰণি বান থিয়েটাৰ, পুৰণি বান থিয়েটাৰ আদৰ্শ কেন্দ্ৰৰূপে গঢ়ি তুলিছে আৰু এই মুহূৰ্তত যথেষ্ট সংখ্যক লোক আহি ৰৈছে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবৰ বাবে আৰু আমি দেখুৱাইছোঁ পৰিৱেশটো আৰু এয়া হৈছে তেজপুৰ যি কলিবাৰী বান থিয়েটাৰ আৰু এই তেজপুৰ কলিবাৰী এই বান থিয়েটাৰকে আদৰ্শ কেন্দ্ৰৰূপে গঢ়ি তুলিছে আৰু ইতিমধ্যে ভোটাধিকাৰ সাব্যস্ত কৰি লোক ওলাই আহিছে আৰু দুটাকৈ পুৰুষ মহিলাই শাৰীত তেওঁলোকে ভোটাধিকাৰৰ বাবে শাৰী পাতিছে আৰু
এই কেন্দ্রটোতে খন্তেক পিছতে আম আদমি পার্টির যেগারী প্রার্থী সিরিয়াস কন্দিনো এই কেন্দ্রতে নিজের ভোটাধিকার সাব্যস্ত করব।